প্ৰথমবাৰ ৰাইজে মৰি বুঢ়া গাঁও অৰুণ খুৰাৰ মহটো আপোনালোকে প্ৰথমবাৰ ইউটিউব চেনেলত দেখা পাব। আৰু মহটো চেহেৰা পাতি বহুত ধুনীয়া কৰি ৰাখিছে, খুৰাই বহুত কষ্ট কৰিছে। যোৱা বছৰ যি ইনচেপ্টা মহৰ লগত যুঁজিছে, 27 মিনিট যুঁজি হাৰিছে, হাৰিছে যদিও ৰাইজক ধুনীয়া খেল দেখাইছে। এয়া চাওক আপোনালোকৰ সন্মুখত অৰুণ খুৰাৰ মহটো।